ৰঙালীবিহুটো কাদৰিবলৈ সমগ্ৰ অসমৰ লগতে আমি চিঙিৰা পালাপাৰ যুৱ সংঘই আমি দুদিনীয়া কাৰ্যসূচীৰে যো জা চলাইছোঁ। ইয়াৰ লগত সংগতি ৰাখি আমি বিহু কৰ্মশালা এতিয়া আয়োজন কৰিছোঁ। যোৱা 2 তাৰিখৰ পৰা 2 এপ্ৰিলৰ পৰা এই কৰ্মশালাটো চলি আহিছে আৰু এই কৰ্মশালাটো চলি থাকিব 9 তাৰিখলৈকে। 9 তাৰিখে এটি সামৰণি অনুষ্ঠান পাতল হ'ব। এই কৰ্মশালাৰ জৰিয়তে আমাৰ এই অঞ্চলৰ পৰা যাতে অসমৰ বিভিন্ন স্থানত বিহু সম্ৰাগী বিহুৰাণী প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিব পাৰে তাৰে আশা ৰাখি আমি এই কৰ্মশালাটি এইবুলি আয়োজন কৰিছোঁ। আৰু এনেধৰণে আমি চিঙিৰা পালাপাৰ যুৱ সংঘে আজি 25 বছৰ আগৰে পৰা বিহু উদযাপন কৰি আহিছোঁ। তাৰ লগত এই বিহু কৰ্মশালাটি এইবুলি নতুনকৈ পাতিছোঁ। আমি আশা ৰাখিছোঁ আমাৰ অঞ্চলৰ পৰা যথেষ্ট সংখ্যক বিহুৱা বিহুৱতী ওলাব। ইয়াত ইতিমধ্যে আমি বিহু প্ৰশিক্ষক হিচাপে বাবা কোঁৱৰ, ঋতুপৰ্ণ কছাৰী, হিমাদ্ৰী গগৈকে ধৰি 5 জনকৈ আমি প্ৰশিক্ষকক নিমন্ত্ৰণ জনাই আনিছোঁ আৰু তেওঁলোকে সুন্দৰভাৱে আমাৰ ইয়াত প্ৰশিক্ষাৰ্থীসকলক প্ৰশিক্ষণ দি আহিছে। আৰু আমাৰ ইয়াত প্ৰায় আজিলৈকে 150মান প্ৰশিক্ষাৰ্থী যোগদান কৰিছে। ভাবিছোঁ আমি আমাৰ ভৱিষ্যতলৈকে আৰু ইয়াতকৈ উন্নত ধৰণে আমি প্ৰশিক্ষণ দিব পাৰিম আৰু আমাৰ মাজৰ পৰা যথেষ্ট সংখ্যক বিহুৱা বিহুৱতী ওলাই যাব বুলি আমি আশা কৰিছোঁ। এইখিনি।